এস আই কেলেংকারীর সিবিআই তদন্ত ঘোষণা করার দাবিত টিংখাঙত পোস্টারিং। রাজ্য কপোয়া এস আই কেলেংকারীর সিবিআই তদন্তর দাবিত আর টিংখাঙর বিধায়ক বিমল বরাক তদন্তর আওতালয় অনার দাবিত ঘোষিত কার্যসূচী অনুসরি আজি রাজগড়ত পোস্টারিং কার্যসূচীর আরম্ভ করে। আজির এই পোস্টারিং কার্যসূচীর শুভারম্ভ করে কৃষক মুক্তি সংগ্রাম সমিতির কেন্দ্রীয় সমিতির উপদেষ্টা মধুরাম গগৈয়ে। কার্যসূচীত কা বিরোধী ঐক্য মঞ্চ টিংখাঙর সম্পাদক বিপ্লব বরুয়া, CPIML-ৰ ডিব্ৰুগড় জিলা সমিতিৰ সম্পাদক বিতুপন বকলিয়াল, অসম জাতীয় পৰিষদৰ শোভাকৰণ গোহাঁই, যোগেশ কোঁৱৰ, কংগ্ৰেছ দলৰ প্ৰশান্ত নায়ক, বিপ্লৱী যুৱ সন্থাৰ কুন্তি তাপি, আদিবাসী নেচনেল পাৰ্টীৰ বাবলু গড়, অসম সংগ্ৰামী চাহ শ্ৰমিক সংঘৰ বিনোদ মুৰা উপস্থিত থাকে। বিমল বৰা ডাঙৰীয়াক চি বি আই তদন্তৰ আওতালৈ আনিবৰ কাৰণে আৰু এই এচ আই কেলেংকাৰীটো সমস্ত কেলেংকাৰীটোক চি বি আই তদন্ত কৰাবৰ কাৰণে টিংখাঙৰ সকলো দলে লগ লাগি আমি কাৰ্যসূচী হাতত লৈছোঁ। প্ৰথম কাৰ্যসূচী হিচাপে আজি আমি সমগ্ৰ সমষ্টিটোত এই বিষয়টোৰ ওপৰত জনজাগৰণ সৃষ্টি কৰিবৰ কাৰণে পোষ্টাৰিঙৰ কাৰ্যসূচী আৰম্ভ কৰিছোঁ। অহা 2 তাৰিখে আমি চক্ৰ বিষয়া কাৰ্যালয়ত সামূহিক ধৰ্ণা কাৰ্যসূচীৰে ইয়াৰ প্ৰতিবাদ জনাম। যেতিয়ালৈকে এই কেলেংকাৰীটোৰ চি বি আই তদন্ত নহ'ব তেতিয়ালৈকে আমি অসম চৰকাৰখনৰ ওপৰত হেঁচা প্ৰয়োগ কৰিবৰ কাৰণে এই কেলেংকাৰীটো উন্মোচন কৰি ইয়াৰ উপযুক্ত শাস্তি প্ৰদান কৰি টিংখাঙক কলংকমুক্ত কৰিবৰ কাৰণে আন্দোলনৰ কাৰ্যসূচী চলি থাকিব। ইয়াৰ পৰৱৰ্তী পৰ্যায়ত আমি ধৰ্ণা, চাইকেল ৰেলী, 50,000 ভোটাৰৰ দ্বাৰা উচ্চ ন্যায়ালয়লৈ পত্ৰ প্ৰেৰণ, এনেধৰণৰ বিভিন্ন ব্যাপক কাৰ্যসূচীৰে এই গোটেই কেলেংকাৰীটোৰ বিৰুদ্ধে টিংখাঙ সমষ্টিত ব্যাপক জনমত গঢ়ি তোলাৰ প্ৰয়াস কৰিছোঁ। আৰু ইয়াৰ যেতিয়ালৈকে চি বি আই তদন্ত নহ'ব, যেতিয়ালৈকে দোষীয়ে শাস্তি নাপাব তেতিয়ালৈকে এই কাৰ্যসূচী চলি থাকিব। আৰু টিংখাঙৰ সকলো দলে, কংগ্ৰেছ, CPIML, ৰাইজৰ দল, AJP সকলোৱে মিলি আমি এই কাৰ্যসূচী কৰিছোঁ। আৰু আমি বিচাৰিছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াই যি শূন্য সহনশীল নীতিৰ কথা ঘোষণা কৰি থাকে বাৰে বাৰে, সেই শূন্যশীল কথাষাৰ প্ৰতিপন্ন কৰিবৰ কাৰণে এই তদন্ত অতি শীঘ্ৰে ঘোষণা কৰক। ব্যুৰ' ৰিপৰ্ট, অসম টুডে'।